फ्रेंड्स आज आपन खूब धुनिया सिंगल रूम एटा देखाबो गयसु जितु আছে আপোনাৰ নালাপাৰা এৰিয়াত रेंट टू 4500 किचन स्पेस আছে टॉयलेट टू नियरेस्ट হয় खूब ধুনিয়া এই ঘৰটোত মই বহি আছো সো কমপ্লিট ভিডিওটো চাই থাকক এইটো যে দেখিছে এইটো আপোনাৰ এটা সিঙ্গল रूम আৰু ব্র্যান্ড নিউ হয় খুব ধুনিয়া আমি তা ভিতৰত প্ৰৱেশ কৰিম আৰু খুব ধুনিয়া পেইন্ট সেন কৰা আছে ফল সিলিং দিয়া আছে ওপৰৰ সাইলক আৰু আপোনাৰ তলত আপোনাৰ টাইলস লগোৱা আছে খুব ধুনিয়া আৰু এটো ওয়ালত কিবা কিবি কালাৰিং সালাৰিং কৰিছে টেটু সেটু বনাই লৈছে ধুনিয়াকে আৰু এইটো আপোনাৰ সিঙ্গল रूम হয় সেই সাইডত দেখিছে তাতে কিচেনৰ স্পেসটো থাকিব টেবুল দি দিব গ্যাস চুলা টেবুল বহাব পাৰিব তাতে পানীৰ সিস্টেমও আছে ইয়াতে এটা পইণ্ট কি আপোনাৰ টয়লেট টু নিয়াৰেষ্ট হয় সেপাৰেট হয় সো फ्रेंड्स ভিডিওটো এখানে আছিল আশা কৰো ভিডিওটো ভাল পালে যদি ভিডিওটো লাইক এটা কৰিব এই ঘৰটো খুব ধুনিয়া যেটো ঘৰ দেখিলে এটো ৰেন্টটো ৰাখিছে 4500 4000 দি দিব খুব ধুনিয়া আৰু টয়লেট টু নিয়াৰেষ্ট হয় আৰু আপোনালোকে তেনেকুৱা ভিডিও ৰেগুলাৰ চেনেলত পাই থাকিব ওকে বাই বাই সবাইকে খোদা হাফেজ